এই ভিডিওট জীবই কেনকু বংশ বিস্তার করে চ্যাপ্টারর অতি চমু উত্তর দিয়া কুয়েশন আনসার কেটে আমি আলোচনা করিম। যদি তোমাল কিবা বুঝি পুয়া মোক কমেন্ট করে জানাবা মই তোমালোকক ডিটেলস বুঝাই দিম আমি ভিডিওটি আরম্ভ করো ফার্স্ট কুয়েশন কি আছে চাই বংশ মূল কার্য কি কুয়েশনটা কি কিনা ফার্স্ট কুয়েশনটা বুঝিলাম তার তারপর উত্তর কি হব সে আমি চাম বংশবৃদ্ধিৰ মূল কাৰ্য কি সেইটো আমাক লিখিব কৈছে এতিয়া চোৱা বংশবৃদ্ধিৰ মূল কাৰ্য কি হ'ব বংশবৃদ্ধিৰ মূল কাৰ্য হ'ব ডি এন এৰ প্ৰতিলিপি গঠন চোৱা উত্তৰত কি লিখিলোঁ চাই লওঁ উত্তৰ বংশবৃদ্ধিৰ মূল কাৰ্য হ'ল ডি এন এৰ প্ৰতিলিপি গঠন এইটো কুৱেশ্যন এন্সাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওঁ পুনৰ জীৱন পদ্ধতিৰে বংশবিস্তাৰ কৰা দুবিধ জীৱৰ নাম লিখা কুৱেশ্যনটো কি কৈছে পুনৰ জীৱন পদ্ধতিৰে বংশ বিস্তাৰ কৰা দুবিধ জীৱৰ নাম লিখিব দিছে এতিয়া চোৱা পুনৰ জীৱন পদ্ধতিৰে বংশ বিস্তাৰ কৰা দুবিধ জীৱৰ নাম হ'ব হাইড্ৰা আৰু প্লেনেৰিয়া চোৱা উত্তৰত কি লিখিলোঁ চাই লওঁ উত্তৰ পুনৰ জীৱন পদ্ধতিৰে বংশবিস্তাৰ কৰা দুবিধ জীৱৰ নাম হ'ল হাইড্ৰা আৰু প্লেনেৰিয়া এইটো কুৱেশ্যন এনচাৰ লিখা হৈ গ'ল কি আছে এমি বাই কি প্ৰক্ৰিয়াৰ জৰিয়তে কুৱেশ্যনটো কি কৈছে এমি বা এমি বাই কি প্ৰক্ৰিয়াৰে বংশবিস্তাৰ কৰে সেইটো আমাক লিখিব দিছে চোৱা এতিয়া মই তোমালোকক কৈছো এমি বাই দি খণ্ডন বা বিভাজন প্ৰক্ৰিয়াৰ মাধ্যমেৰে নতুন প্ৰজন্মৰ

আংগিক বিস্তাৰণৰ দুটা সুবিধা লিখিব কৈছে এতিয়া চোৱা আংগিক বিস্তাৰণৰ বহুত সুবিধা আছে তাৰে দুটা সুবিধা হ'ল এনে পদ্ধতিৰে উৎপন্ন হোৱা উদ্ভিদবোৰ আনুবংশিকভাৱে একে হয় দুই নং সুবিধাটো হ'ব এই পদ্ধতিত চৰিত্ৰগত বৈশিষ্ট্যবোৰ পৈতৃক পুৰুষৰ সৈতে একে হয় চতৰত কি লিখিলোঁ চাই লওঁ উত্তৰ আংগিক বিস্তাৰণৰ দুটা সুবিধা হ'ল ক এনে পদ্ধতিৰে উৎপন্ন হোৱা উদ্ভিদবোৰ আনুবংশিকভাৱে একে হয় ক এই পদ্ধতিত চৰিত্ৰগত বৈশিষ্ট্যবোৰ পৈতৃক পুৰুষৰ সৈতে একে হয় এইটো কুৱেশ্যন আঞ্চাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওক মুকলোদগম পদ্ধতিৰে বংশবিস্তাৰ কৰা এবিধ জীৱৰ নাম লিখা কুৱেশ্যনটো কি কৈছে মুকুলোদম পদ্ধতিৰে বংশ বিস্তাৰ কৰা এবিধ জীৱৰ নাম লিখিব কৈছে এতিয়া চ মুকুলোদম পদ্ধতিৰে বংশ বিস্তাৰ কৰা এবিধ জীৱৰ নাম হ'ব হাইদ্ৰা চিখিলো চাই লওক উত্তৰ মুকলোদগম পদ্ধতিৰে বংশবিস্তাৰ কৰা এবিধ জীৱৰ নাম হ'ল হায়দ্ৰা এইটো কুৱেশ্যন আঞ্চাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওক আংগিক বিস্তাৰণ পদ্ধতিৰে বংশ বিস্তাৰ কৰা এবিধ উদ্ভিদৰ নাম লিখা কুৱেশ্যনটো কি কৈছে আংগিক বিস্তাৰণ পদ্ধতিৰে বংশ বিস্তাৰ কৰা এবিধ উদ্ভিদৰ নাম লিখিব কৈছে এটি আছো আংগিক বিস্তাৰণ পদ্ধতিৰে বংশ বিস্তাৰ কৰা এবিধ উদ্ভিদৰ নাম হ'ব কুহিয়াৰ চি লিখিলোঁ চাই লওঁ উত্তৰ আংগিক বিস্তাৰণ পদ্ধতিৰে বংশ বিস্তাৰ কৰা এবিধ উদ্ভিদৰ নাম হ'ল কুহিয়াৰ এইটো কুৱেশ্যন আঞ্চলিকা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওঁ গুপ্তবীজী বা সপুস্পক উদ্ভিদৰ প্ৰজনন অংগবোৰ ক'ত অৱস্থিত কুৱেশ্যনটো কি কৈছে গুপ্তবীজী বা সপুষ্প উদ্ভিদৰ প্ৰজনন অংগবোৰ ক'ত অৱস্থিত সেইটো আমাক লিখিব কৈছে এতিয়া চোৱা গুপ্তবীজী বা সপুষ্পক উদ্ভিদৰ প্ৰজনন অংগবোৰ ফুলপাহত অৱস্থিত চোৱা উত্তৰত কি লিখিলো চাই লওঁ উত্তৰ গুপ্তবীজী বা সপুস্পক উদ্ভিদৰ প্ৰজনন অংগবোৰ ফুলপাহত অৱস্থিত এইটো কুৱেশ্যন আঞ্চাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওক সপুস্পক উদ্ভিদৰ যৌন প্ৰজননন অংগ কেইটা লিখা কুৱেশ্যনটো কি কৈছে সপুস্পক উদ্ভিদৰ যৌন প্ৰজনন অংগ কেইটাৰ নাম লিখিব দিছে এতিয়া চ সপুস্পক উদ্ভিদৰ যৌন প্ৰজননন অংগকেইটা হ'ব পুং কেহৰ আৰু স্ত্ৰী কেহৰ ছ উত্তৰত কি লিখিলোঁ চাই লওঁ উত্তৰ সপুষ্পা উদ্ভিদৰ যৌন প্ৰজনন অংগ কেইটা হ'ল পুংকেশৰ আৰু স্ত্ৰীকেশৰ এইটো কুৱেশ্যনৰ চালিকা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওঁ কত শুক্ৰাণু গঠন হয় কুৱেশ্যনটো কি কৈছে শুক্ৰাণু ক'ত গঠন হয় সেইটো মাক লিখিব কৈছে এতিয়া চোৱা শুক্ৰাণু পুংজনন কোহত গঠন হয় ছ উত্তৰত কি লিখিলো চাই লওঁ উত্তৰ শুক্ৰাণু পুংজনন কোহত গঠন হয় এইটো কুৱেশ্যন আনচাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওঁ কোনবিধ ধৰ্মনে শুক্ৰাণু গঠনত সহায় কৰে আৰু ল'ৰাৰ যৌৱন কালত বিভিন্ন পৰিৱৰ্তন আনে কুৱেশ্যনটো কি কৈছে কোনবিধ ধৰ্মনে শুক্ৰাণু গঠন কৰাত সহায় কৰে আৰু ল'ৰাৰ যৌৱন কালত বিভিন্ন পৰিৱৰ্তন আনে সেইটো আমাক লিখিব কৈছে চোৱা মই তোমালোকক বুজাই দিছোঁ টেষ্টেষ্টৰণ হৰমনে শুক্ৰাণু গঠনত সহায় কৰে আৰু ল'ৰাৰ যৌৱন কালত বিভিন্ন পৰিৱৰ্তন দেখা দিয়ে উদাহৰণস্বৰূপে মুখত দাঢ়ি গজে তাৰপিছত তোমালোকৰ যৌৱন কালত কি কি হয় তাৰপিছত লিংগ ডাঙৰ হয় তাৰপিছত তোমালোকৰ মানে মাতটো গলগলীয়া হয় এইবিলাক পৰিৱৰ্তন দেখা দিয়ে চোৱা উত্তৰত কি লিখিলোঁ চাই লওঁ উত্তৰ টেষ্টেষ্টৰণ হৰ্মনে শুক্ৰাণু গঠনত সহায় কৰে আৰু ল'ৰাৰ যৌৱন কালত বিভিন্ন পৰিৱৰ্তন আনে এইটো কুৱেশ্যন আনচাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওক পৰাগ্ৰেণু স্থানান্তৰণ প্ৰক্ৰিয়াত বা নিহেচন প্ৰক্ৰিয়াত সহায় কৰা তিনিটা কাৰকৰ নাম লিখা কুৱেশ্যনটো কি কৈছে পৰাগ্ৰেণু স্থানান্তৰণ প্ৰক্ৰিয়াত বা নিহেচন প্ৰক্ৰিয়াত সহায় কৰা তিনিটা কাৰকৰ নাম লিখিব কৈছে এতিয়া চোমলোকক বুজাই দিছোঁ পৰাগ্ৰেণু স্থানান্তৰণ প্ৰক্ৰিয়াত বা নিহচন প্ৰক্ৰিয়াত সহায় কৰা তিনিটা কাৰকৰ নাম হ'ব এক নংটো হ'ব বতাহ দুই নংটো হ'ব পানী আৰু তিনি নংটো হ'ব প্ৰাণী চি লিখিলোঁ চাই লওঁ উত্তৰ পৰাগ্ৰেণু স্থানান্তৰণ প্ৰক্ৰিয়াত বা নিহন প্ৰক্ৰিয়াত সহায় কৰা তিনিটা কাৰকৰ নাম হ'ল বতাহ পানী আৰু প্ৰাণী এইটো কুৱেশ্যন আনচাৰ লিখা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওঁ যৌন ৰোগবোৰ কেনেদৰে ৰোধ কৰিব পাৰি এটা পৰামৰ্শ আগবঢ়োৱা কুৱেশ্যনটো কি কৈছে যৌন ৰোগবোৰ কেনেদৰে ৰোধ কৰিব পাৰি তাৰে এটা যিকোনো পৰামৰ্শ আগবঢ়াব দিছে এদিয়া চব মই তোমালোকক বুজাই দিছোঁ যৌন ৰোগবোৰ আমি ৰোধ কৰিব পাৰি কেনেকৈ গৰ্ভ নিৰোধক সামগ্ৰী আছে সেই সামগ্ৰীৰ উদাহৰণস্বৰূপে কণ্ডম সেই কণ্ডমটো পুংজনন অংগত পৰিধান কৰিলে যৌন ৰোগবোৰ কিছু পৰিমাণে ৰোধ কৰিব পাৰি মানে তোমাৰ গৰ্ভ নিৰোধক সামগ্ৰী বিশেষকৈ ধৰা হ'ল কণ্ডম যিটো আছে সেই কণ্ডমটো যদি ল'ৰাটোৱে পুংজনন অংগত পৰিধান কৰি চেক্স কৰে তেতিয়াহ'লে তোমাৰ যৌন ৰোগটো ৰোধ কৰিব পাৰি এইটো হ'ল এটা পৰামৰ্শ চ' আঁতৰত কি লিখিলোঁ চাই লওঁ উত্তৰ গৰ্ভ নিৰোধক সামগ্ৰী বিশেষকৈ কণ্ডম পুংজনৰ অংগত পৰিধান কৰিলে যৌন ৰোগবোৰ কিছু পৰিমাণে ৰোধ কৰিব পাৰি এইটো কুৱেশ্যন আঞ্চলিকা হৈ গ'ল নেক্সট কুৱেশ্যন কি আছে চাই লওঁ এবিধ ভাইৰাছৰ দ্বাৰা হ'ব পৰা যৌন ৰোগৰ নাম লিখা কুৱেশ্যনটো কি কৈছে এবিধ ভাইৰাছৰ দ্বাৰা হ'ব পৰা যৌন ৰোগৰ নাম লিখিব কৈছে চ' মই তোমালোকক বুজাই দিছোঁ মানে ভাইৰাছৰ দ্বাৰা হ'ব পৰা যৌন ৰোগ বহুতকেইটা হ'ব পাৰে তাৰে এটা ৰোগৰ নাম হ'ল এইচ আই বি চ' উত্তৰত কি লিখিলোঁ চাই লওঁ উত্তৰ এবিধ ভাইৰাছৰ দ্বাৰা হ'ব পৰা যৌন ৰোগৰ নাম হ'ল এইচ আই বি এইটো কুৱেশ্যন আঞ্চাৰ লিখা হৈ গ'ল এই ভিডিঅ'টোত এইখিনি কুৱেশ্যন আঞ্চাৰ আমি আলোচনা কৰিলোঁ যদি তোমালোকৰ আৰু কুৱেশ্যন আঞ্চাৰ লাগে মোক কমেণ্ট কৰি জনাবা মই নেক্সট ভিডিঅ'ত আপলোড কৰি দিম Thank you watching the video.